স্থানীয় ৰাইজে ছটাই চাহ বাগানৰ পোৱা ভাগতে খবৰ দিলে যে অহাকালি যিহেতু গ্ৰাম পূজা এই শ্ৰী শ্ৰী গ্ৰাম থানত এটা পুৰণা এটা গছ আছে এই গছৰ তলতে এটা মূৰ্তিৰ দৰে এটা দৃশ্য দেখা গৈছে আপুনি পাৰিলে আহিব ইয়াত আহি পেলাই যিটো প্ৰত্যক্ষ কৰিলোঁ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত বা অসমৰো যিসমূহ পুৰণি কামাখ্যা মন্দিৰে হওক বা বিভিন্ন স্থানত থকা মন্দিৰসমূহত পুৰণি যিসমূহ আকৃতিৰ মূৰ্তি সেই তেনে এটা মূৰ্তি ইয়াত দেখা গৈছে কিন্তু প্ৰকৃত ধৰণত এই মূৰ্তি পকাৰ মূৰ্তি বা মাৰ্বলৰ মূৰ্তি নে মাটিৰ মূৰ্তি নে এই গছৰ পৰা হোৱা এটা মূৰ্তি এতিয়ালৈকে কোনো ৰাইজে ধৰিব পৰা নাই আমি অলপ চুই চালোঁ দেখা গৈছে যে এইটো গছৰ পৰা হোৱা যেন লাগিছে বা এটা মূৰ্তি যি যদি দেখা যায় একদম গছৰ মাজত সোমাই আছে কোনোবা মানুহে যদি কল্পবশভাৱে মূৰ্তি স্থাপন কৰিব বিচাৰে এইটো কেতিয়াও নোৱাৰে এনেধৰণে গছৰ শিপাৰ মাজত সোমাই থকা আৰু যদি মূৰ্তিটোত প্ৰকৃততে মাটি তলৰ পৰা ওলাইছে এইটো এটা মানে চমৎকাৰী এটা দৃশ্য হয়তো আমি আজি প্ৰত্যক্ষ কৰিছোঁ শাওণ মাহ সেইকাৰণে শিৱৰো যেন মূৰ্তি যেন লাগিছে কোনোবা কোনোবা বিষ্ণুৰ মূৰ্তি যেনে ক'ব বিচাৰে প্ৰকৃতাৰ্থত যদি বিশেষজ্ঞ আহে তেনেকৈ যদি পৰীক্ষা কৰি চায় তেতিয়াহে ধৰা পৰিব প্ৰকৃততে এই মূৰ্তিটো মানে কোন ভগৱানৰ আকৃতি হয় আৰু বা কেনেধৰণে আহিল ক'ৰ পৰা আহিল আৰু কি সম্পদেৰে নিৰ্মাণ কৰা হৈছিল এই কথাবোৰ মানে ধৰা পৰিব।